প্ৰিয়ম, আমাৰ ঘৰত যে প্ৰতি বছৰে অংকিতা নামৰ মানুহগৰাকীৰ সকাম পাতে, এই অংকিতা আমাৰ কি ৰিলেশ্যনৰ জানিবৰ মন নাযায়নে তোমাৰ? জানিবৰ মন যায় মোৰ আৰু, কিন্তু ঘৰৰ মানুহে ক'ব নিবিচাৰিলে ইমান আৰু জোৰ কৰি থকাৰ কোনো প্ৰয়োজন নাই। আমি ডাঙৰ হ'লে কৈ দিব আমাক। ডাঙৰ হ'লে ক'ব? আৰে, তুমি এতিয়া নিজকে সৰু বুলি ভাবিছা নি? এই 16-17 বছৰ বয়সত আমি সৰু হৈ থকা নাই। হয়তো সেই কথাবোৰ জানিবলৈ আমি আৰু অলপ ডাঙৰ হ'ব লাগিব। মই ডাঙৰ হৈ কথাবোৰ জানিব নিবিচাৰোঁ। মই আজিয়ে জানিব বিচাৰোঁ। আজিয়ে জানিব বিচাৰোঁ যে অংকিতাৰ লগত আমাৰ ৰিলেশ্যন কি। মই জানিব বিচাৰোঁ বৰ্তা, বৰমা, মা, পাপা আৰু আইতাই আমাক কিয় কথাবোৰ ক'ব বিচৰা নাই। আইতাই সুধিলেও কয় সময়ত গম পাবা, হয় আৰু ৰিলেশ্যনৰ। তুমি কথাবোৰ জানিবৰ ইচ্ছা নকৰা কিয় বাৰু প্ৰিয়ম? মোৰ জানিবৰ ইচ্ছা যায় আৰু, কৈছোঁৱেচোন, আমাক হয়তো এতিয়া ক'ব পৰা হোৱা নাই কথাবোৰ। আৰে, ৰিলেশ্যনটোৰ বিষয়ে কৈ দিলেই হয়চোন, আমাৰ কি ৰিলেশ্যনৰ হয়। আৰু প্ৰিয়ম, তোমালোক ইয়াত এনেকৈ আছা যে ৰেডি হোৱা যোৱা, নামত বহিবৰ বাবে বগা সাজ এযোৰ এযোৰ পিন্ধি লোৱা। অ'কে মম। বৰমা, মই আজি নামত নবহোঁ। কিয়? মোক আজি ক'ব লাগিব অংকিতা আচলতে আমাৰ কি ৰিলেশ্যনৰ হয়, অংকিতা মোৰ কোন হয়, প্ৰিয়মৰ কোন হয়, সেই কথা নাজনাকৈ মই নামত নবহোঁ। আজি ঘৰখনত সকলোৱে ইমান বছৰে আমাৰ পৰা লুকুৱাই ৰখা কথাটো সকলোৱে ক'ব লাগিব। কি জেদ ধৰিছা তুমি আৰু? নাপায় নহয় এনেকুৱা জেদ ধৰিব, সময় হ'লে তোমালোকক ক'ম বুলি কোৱা নাই জানো। এতিয়া মাথো ভাবি থোৱা, অংকিতা এইখন ঘৰৰে, এইখন ঘৰৰে বুলি বহুত শুনিছোঁ। আচলতে এইখন ঘৰৰ হয় ক'ত? আন সম্পৰ্কবোৰৰ বিষয়ে ধুনীয়াকৈ তোমালোকে বুজাই দিয়াচোন, কিন্তু এই সম্পৰ্কটোৰ বিষয়ে কিয় বুজাই নিদিয়া হা? সময় হ'লে সকলো বুজি পাবা, সময় হ'লে তোমাৰ প্ৰশ্নৰ উত্তৰ পাবা। এতিয়া সেইবোৰ কথা ভাবি চিন্তি থকাৰ কোনো প্ৰয়োজন নাই। প্ৰয়োজন আছে বৰমা, মই জানিব লাগিব অংকিতা আচলতে হয় কোন, প্ৰতি বছৰে অংকিতাৰ সকাম কি কাৰণে পাতি থকা হয়। আৰে, তোমাৰো ইমান সেই কথাটোতে লাগি থকাৰ কি প্ৰয়োজন আছে আৰু? আমি যেতিয়া এই কথাবোৰ জানিব পৰা হ'ম তেতিয়াতো আমাক কৈয়ে দিব। প্ৰিয়ম, তুমি নিজকে সৰু বুলি ভাবিছা, মই নিজক সৰু বুলি ভবা নাই। মই এতিয়া ডাঙৰ হ'লোঁ, সেই কথাবোৰ জানিব পৰা হ'লোঁ। সকলো সম্পৰ্কৰ বিষয়ে ভালদৰে বুজাই দিয়ে, কিন্তু সেই সম্পৰ্কটোৰ বিষয়ে আমাৰ পৰা লুকুৱাই ৰাখিছে। জানিব লাগিব অংকিতা এইখন ঘৰত কিমান জৰুৰী, জানিব লাগিব অংকিতাৰ এইখন ঘৰত সম্পৰ্ক কি। এতিয়া নামত বহিবৰ বাবে বগা সাজ এযোৰ পিন্ধি লোৱা। মই নিপিন্ধো আৰু নামতো নবহোঁ। আৰু তুমি তোমাৰ বৰমাৰ কথা অনুশুনা, ইমান জেদ কিয় ধৰিছা? বৰমা, মই তোমাক বহুত বেছি ভাল পাওঁ, তোমাক নালাগে ঘৰখনৰ সকলোকে বহুত বেছি ভাল পাওঁ, কিন্তু বৰমা, আজি মই সেই প্ৰশ্নৰ উত্তৰ নোলোৱাকৈ নামত নবহোঁ আৰু বগা সাজো নিপিন্ধো। বেয়া পাইছোঁ তোমাক, তুমি এনেকুৱা জেদ ধৰাৰ বাবে মই বেয়া পাইছোঁ। চৰি বৰমা, কিন্তু আজি মোৰ জেদ সেইদৰেই থাকিব। আৰু মই ৰেডি হওঁ, তুমিও বলা। যোৱা প্ৰিয়ম, কিন্তু মই ৰেডি নহওঁ। আৰোহী, তোমাক তোমাৰ ঘৰৰ মানুহেই কথাবোৰ কোৱা নাই যেতিয়া, ময়ো কথাবোৰ ক'ব বিচৰা নাই। আণ্টি, অংকিতাৰ সকামত আপুনি প্ৰতি বছৰে এইখন ঘৰলৈ আহে, কোনো বছৰ আপোনাক মই কুৱেশ্যনটো কৰা নাই, এই বছৰ কৰিছোঁ। আপুনিও অংকিতাৰ কিবা ৰিলেশ্যনৰ নেকি? আৰু অংকিতা, অংকিতা এইখন ঘৰৰ হয় কোন, প্লিজ কওকচোন। মই আপোনাৰ বিষয়ে মোৰ মম পাপা নালাগে আন কাকোৱেই নকওঁ, প্লিজ। হয়, তাহাঁতে ভুল কৰিছে, তোমাৰ পৰা সত্যটো লুকুৱাই, কৈ দিব লাগে সত্যটো। সত্যটো কি, আপুনিয়ে কওকচোন। আচলতে অংকিতা তোমাৰ মাহীমা। মাহীমা মানে? মানে তোমাৰ পাপাৰ ছেকেণ্ড ৱাইফ। হোৱাট, মোৰ পাপাই দুবাৰ বিয়া পতা? মোৰ পাপাৰ দুগৰাকী ৱাইফ? অ' মাই গড। অভিনৱে নাহৰক বিয়া পতাৰ এবছৰ নে ডেৰ বছৰ পিছতে আমাৰ অংকিতাক বিয়া পাতিছিল। মই অংকিতাৰ ন বয়েক হওঁ। বৌ নাহৰ বৌ, আপুনি এইবোৰ মানে হাৰুৰ সন্মুখত কি হ'ল মম? ইমান এটা ডাঙৰ সত্য তোমালোকে মোৰ পৰা লুকুৱাই ৰাখিছিলা, মই আজি সত্যবোৰ জানিলত তুমি এইদৰে ৰিয়েক্ট কৰিছা যে কি হ'ল? ঠিকেই কৈছে আণ্টিয়ে, যি কৈছে ঠিকেই কৈছে। ক'ব দিয়া আণ্টিক আজি সঁচাবোৰ ক'ব দিয়া, তোমালোকেতো মোক সঁচাবোৰ কোৱা নাই, প্ৰিয়মুক সঁচাবোৰ কোৱা নাই, আণ্টিয়ে ক'ব বিচাৰিছে ক'ব দিয়া মম। বৌ, আপুনি এনেকৈ কথাবোৰ আৰু কিয় ক'ব বিচাৰিছে? কিয় আৰুৰ সন্মুখত আজি সকলো সত্য আনিব বিচাৰিছে? আৰুৱেহে জেদ ধৰিছে, আৰুহে জেদ ধৰিছে সত্যবোৰ জানিবলৈ, আৰু তাই নামত বোলে সেইবাবেই বহা নাই, সত্যবোৰ জানিহে তাই নামত বহিম বুলি কৈছে। সেয়ে মই আপুনি এবাৰ মোক সুধিব লাগিছিল সেইদৰে। মম, মোক ক'ব দিয়া আজি সকলোবোৰ সত্য, ক'ব দিয়া মোক। আণ্টি প্লিজ, আপুনি কণ্টিনিউ কৰক। মই আৰু কি ক'ম, বাকীখিনি তোমাক তোমাৰ মায়ে ক'ব। মম, কিয় কিয় তোমাৰ পিছতো পাপাই দ্বিতীয় বিবাহ কৰিছিল, পাপাই কিয় ছেকেণ্ড মেৰেজ কৰিছিল? মা, কিয়? মা, মা, তুমি মোৰ পৰা এইখিনি কিয় লুকুৱাই ৰাখিছিলা? তুমি পাপাৰ ছেকেণ্ড ৱাইফ নহয়, তুমি বোলে পাপাৰ ফাৰ্ষ্ট ৱাইফ,
আৰু পাপাই তুমি থাকোঁতেও দ্বিতীয় বিবাহ কৰিছিল কিয় মা? আৰু তোমাৰ সেই প্ৰশ্নৰ উত্তৰ দিবলৈ মই এতিয়া সাজু নহয়, পিছত দিম। নাই মম, এতিয়াই মোক দিয়া। পাপাই এনেকুৱা এটা বেয়া কাম কিয় কৰিছিল? কিয় কৰিছিল পাপাই? কি তোমাক সঁচাকৈ পাপাই ভাল নাপায় নেকি? তোমালোকৰ ৰিলেশ্যনটো দেখিলেচোন, এনে লাগে পৃথিৱীত তোমালোকৰ নিচিনা সুখী হাজবেণ্ড ৱাইফ আৰু কোনো নাই। তোমালোকেই সকলোতকৈ বেছি সুখী। মই মোৰ ফ্ৰেণ্ডবোৰক কৈ গৌৰৱ কৰোঁ, মোৰ মম আৰু পাপাৰ মাজত বহুত বেছি মৰম আছে। মোৰ মমে পাপাক বহুত বেছি ভাল পায় আৰু পাপাই মমক বহুত বেছি ভাল পায়। কিন্তু এইবোৰ কি শুনিলোঁ মম? কিয় তোমাক পাপাই প্ৰতাৰণা কৰিছিল? কিয় তোমাক পাপাই ধোকা দিছিল কোৱা। আৰু সেই প্ৰশ্নৰ উত্তৰ এতিয়া মোৰ ওচৰত নাই। ৱাও, নাহৰক বহুতে প্ৰশ্ন কৰে, সেইবোৰৰ উত্তৰ নাহৰৰ মুখতে থাকে। সাহিত্যিক হিচাপে, অফিচাৰ হিচাপে, আনকি বহুত বহুত বিভাগত তোমাক বহুত ফালৰ পৰা তুমি সফলতা অৰ্জন কৰিছা আৰু সকলোৱে তোমাক বাবা দিয়ে, তোমাক প্ৰশংসা কৰে। আজি তুমি নিজৰ ছোৱালীজনীৰ উত্তৰ দিব নোৱাৰা? নিজৰ ছোৱালীজনীৰ প্ৰশ্নৰ উত্তৰ দিব নোৱাৰা কিয় মম? নাহৰ, কৈ দিয়া। একো নহয় দিয়া, তাই এতিয়া ডাঙৰ হৈছে, তাই সঁচাবোৰ কৈ দিয়া। তাই জানিব বিচাৰিছে, কৈ দিয়া। তাই মনত সেই ভাৱ লৈ থকাতকৈ সঁচাবোৰ কৈয়ে দিয়া, যে তাই গৰ্ভত নাইকিয়া বুলি শুনি অভিনৱে অংকিতাক বিয়া পাতিছিল। বৌ, হোৱাট? কোন তাই? মানে মোৰ কথা কৈছে নেকি আণ্টি? মই নাই বুলি? অঁ, তুমি গৰ্ভত থাকোঁতে তোমাৰ মাৰ এটা ডাঙৰ এক্সিডেণ্ট হৈছিল আৰু সেই এক্সিডেণ্টটোত ডাক্তৰে ক'লে তুমি মৃত্যু হ'লে আৰু নাহৰ কেতিয়াও মাক হ'ব নোৱাৰে। সেইবাবে অভিনৱে দ্বিতীয় বিবাহ কৰিলে অংকিতাৰ লগত। আৰু তাৰ এমাহ নে দুমাহৰ পিছতে নাহৰে গম পালে যে নাহৰৰ গৰ্ভত তুমি জীৱিত অৱস্থাত আছা। আৰু তাৰ পিছৰ পৰা লাহে লাহে তোমাৰ পাপা মানে অভিনৱে অংকিতাক ইগনৰ কৰিবলৈ ল'লে আৰু সেইবোৰ দেখি শুনি অংকিতা মানসিকভাৱে ভাগি পৰিল। হঠাতে এদিন তাইৰ জীৱনলৈ মৃত্যু আহি গ'ল। কি? এইবোৰ আপুনি কি কৈছে বাৰু বৌ? সেয়া সত্য নহয়। অংকিতাক ইগনৰ কৰাৰ বাবে বা অংকিতাৰ নাই, অভিনৱে অংকিতাৰ লগত একো অন্যায় কৰা নাছিল আৰু অংকিতাৰ মৃত্যুৰ কাৰণ সেইটো নহয়। সেইবোৰ মিছা কথা কিয় কৈছে বৌ? সেনেকুৱা এটা মিছা কথা আজিৰ দিনটোত আপুনি কিয় কৈছে? মই মিছা কথা কোৱা নাইকিয়া, আৰু সি মই কোৱাখিনিয়ে সত্য। মোৰ পাপা ইমান চেলফিচ! যি দুজন মানুহক মই সকলোতকৈ বেছি ভাল পাওঁ তাৰে এজন ইমান চেলফিচ, আৰু আনগৰাকী মোৰ মা হৈও মোৰ পৰা কথা লুকুৱাই ৰাখিছে ইমান বছৰে। আৰু তোমাৰ পাপা চেলফিচ নহয়। তোমাৰ পাপাৰ বিষয়ে তুমি যি শুনিছা এয়া সকলোবোৰ সঁচা নহয়। ইয়াত মিছা একো নাই নাহৰ, তুমি মিছা মাতিবা বুলি মই ভবাই নাছিলো। ইমান সত্যবাদী হৈ তুমি তোমাৰ ছোৱালীক মিছা মাতিছা, আৰু তুমি তাইক কি শিক্ষা দিছা তেন্তে? মিছা মাতি নিজেই দেখাইছা, আৰু আগলৈ যে তাই তোমাৰ মিছা নামাতিব, তোমাৰ ফাঁকি নিদিব, তাৰ কিমানে আছে? অহ, তাৰ মানে তুমি ফাঁকি দিবলৈ আৰু মিছা কথা ক'বলৈ নিজৰ ছোৱালীক শিক্ষা দিছা? বৌ, অলপ বেছি হৈছে আপোনাৰ, সিমানো বেছি নক'ব। যিবোৰ তুমি বেছি বুলি ভাবিছা সেইবোৰ বেছি কোৱা নাই মই। সিমান বছৰে আমাৰ ঘৰখনে অংকিতাক হেৰুৱাই যন্ত্ৰণাত আছে। ঘৰখনৰ একমাত্ৰ ছোৱালী আছিল তাই। ককায়েকে মাজে মাজে কান্দে, যেতিয়াই তাইৰ বাৰ্ষিক নাম আহে কান্দে। কেৱল অভিনৱৰ বাবেই তাই এই পৃথিৱীৰ পৰা গ'লগৈ বুলি কান্দে। ককায়েক এইখন ঘৰলৈ কিয় নাহে জানানে? প্ৰতিটো সকামতে মোক পঠিয়াই ইয়ালৈ। সংগীতৰ ককায়েক নাহে কাৰণ এইখন ঘৰৰ মানুহক দেখিলেই নিজৰ ভনীয়েকলৈ মনত পৰে যে এইখন ঘৰৰ মানুহেই অংকিতাক মানে তেখেতৰ ভনীয়েকক মাৰি পেলালে। সেই কথাটো মনলৈ আহে বাবে অংকিতাৰ ককায়েক এইখন ঘৰলৈ কেতিয়াও নাহে। আজি মোৰ মনটো ভাল লাগিছে যে এই কথাবোৰ আৰোহীয়েও জানিছে। আৰোহী, তুমি তোমাৰ পাপাৰ সত্যতা জানিলা, বাকী তুমি কি কৰা কৰা, মই আৰু সকামতো নাথাকোঁ, যাওঁগৈ, বাই। আৰু মোৰ পাপা ইমান চেলফিছ! মোৰ পাপা কাৰোবাৰ মৃত্যুৰ কাৰণ, অংকিতাৰ মৃত্যুৰ কাৰণ মোৰ পাপা? নহয় নহয় আৰু, সেয়া সঁচা নহয়। তুমি মোৰ কথা বিশ্বাস কৰা,
মোক বিশ্বাস কৰা আৰু শান্তিয়ে কৈ যোৱা কথাখিনি সঁচা নহয় সকলোখিনি। তেতিয়া কোৱাচোন, অংকিতা মোৰ পাপাৰ ছেকেণ্ড ৱাইফ হয় নে নহয়? হয়। মই গৰ্ভত নাই বুলি ভাবি, মোৰ মৃত্যু হৈছে বুলি ভাবি পাপাই অংকিতাক বিয়া পতাটো হয় নে নহয়? হয় আৰু। আৰু যেতিয়া মোৰ পাপাই জানিলে মই জীয়াই আছোঁ বুলি, তেতিয়া মোৰ পাপাই অংকিতাক ইগনোৰ কৰাটো হয় নে নহয় মম? নহয়, সেইটো নহয় অ, সেইটো সঁচা নহয়। তোমাকতো কেনেকৈ বিশ্বাস কৰিম মম? কিমান বছৰে মোকতো এটা ফাঁকি দিয়ে আহিছা, সিমান বছৰে তুমিতো মোক সঁচাবোৰ কোৱা নাইকিয়া। সিমান বছৰে তুমি মোক ফাঁকি দি আহিছা, সঁচা নাই কোৱা, সেইবোৰ জানি বুজিও মই তোমাক কেনেকৈ বিশ্বাস কৰোঁ? নকৰোঁ, মই মোৰ মাকো বিশ্বাস নকৰোঁ, নিজৰ মা আৰু পাপাকো মই বিশ্বাস কৰিব নোৱাৰোঁ, নোৱাৰোঁ। আৰু এনেকৈ আৰুৰ সন্মুখলৈ সত্যবোৰ আহিব নালাগিছিল। মই আৰু কেনেকৈ বুজাওঁ যে শান্তিগৰাকীয়ে কৈ যোৱা সকলোবোৰ কথা সঁচা নহয়? আমি অংকিতাক অলপো ইগনোৰ কৰা নাছিলোঁ, সফি নবেও অংকিতাক অলপো ইগনোৰ কৰা নাছিল। আমি ভাল আৰু ভাল ঠাইলৈ নি তাইৰ চিকিৎসা কৰিছিলোঁ, গৈ অসমৰ বাহিৰলৈও নিছিলোঁ। নাই, তাই সুস্থ নহ'ল। তাই আৰু সি জন্মৰ খবৰ পোৱাৰ সেসপ্তাহৰ পিছতে আমাক এৰিয়ে পৃথিৱীৰ পৰা গুচি গ'ল। খুৰী, তুমি টেনচন নল'বা, তাই খং উঠি আছে বাবেহে, খংটো যেতিয়া কমিব তেতিয়া তাই তোমাৰ ওচৰলৈ নিশ্চয় আহিব। কালিৰ পৰা আৰু এই দৰ্জাখনেই খোলা নাই, একো খোৱাও নাই, আমাক মাত বোলে আৰু কৰা নাই, টেনচন কিয় নহ'ব? তাই সত্যবোৰ জানিছে যে সেইবাবে অলপ মনটো বেয়া লাগি আছে। কিন্তু তাই জনা সকলোবোৰ সত্য নহয় অ প্ৰিয়। মই বুজিছো, কিন্তু তাইতো বুজা নাই, অলপ ধৈৰ্য ধৰা, নিশ্চয় তাই বুজি পাব। তোমাৰ দৰে ইমান বুজি পোৱা হ'লে ভালেই আছিল প্ৰিয়, তোমালৈ মোৰ বহু বেছি মৰম লাগে এইবাবেই যে তুমি সকলোবোৰ কথা সহজতে বুজি লোৱা, আমি যি কওঁ তাকে শুনা, আৰু তোমাৰ ধৈৰ্য আছে। কিন্তু আৰু আৰু কিয় এনেকুৱা হ'ল? কিয় তাই সৰু কথা এটাত বহুত ডাঙৰকৈ ৰিয়েক্ট কৰে? আৰু এই কথাটোতো তাই ধৈৰ্যৰেও সকলোৰে লগত আলোচনা কৰিব পাৰিলে হয়, তাই কিয় ইমান অধৈৰ্য, কিয় তাই ইমান জেদি হ'ল? ভাল হ'ব, ইমান জেদি নহয় তাই। তুমি কৈছা তাই ইমান জেদি নহয় বুলি? হা, তোমাৰ লগতে এনে কিবা এটাত বেয়া পায় দুদিন তিনিদিন তোমাক নমতা কৈ থাকে, তাই জেদি নহয়? এইবোৰ এনেই আৰু। প্ৰিয়ম, তুমি সদায় এনেকৈয়ে থাকিবা, তোমাক মই এনেকৈয়ে আগবাঢ়ি যোৱাটো বিচাৰোঁ, আৰু কিদৰে তোমাৰ নিচিনা কৰোঁ তাৰ চিন্তাহে কৰি আছোঁ মই। খুৰী, তুমিতো বহুত ভাল, আৰু তুমি আৰু ভাল সংস্কাৰে দিছা, আৰু কিয় বেয়া হ'ব? মোকোতো তুমিয়ে সংস্কাৰ দিছা, সিটো নকৰিবা, সিটো নকৰিবা, অলৈ নাযাবা, তলৈ নাযাবা, এনেকুৱা নকৰিবা, এইবোৰতো তোমাৰ পৰাই মই বেছি শিকিছোঁ। শিক্ষাটো দুয়োটাকে সমানেই দিছোঁ, কিন্তু আৰু তোমাতকৈ বহুত বিপৰীত, নাজানো আৰু ভৱিষ্যতে এনেকৈয়ে হৈ থাকিব নে ভাল হ'ব। টেনচন নল'বা, ভাল হ'ব তাই, তাইতো মোৰেই ভণ্টি, তাইতো প্ৰিয়ময়ে ভণ্টি। প্ৰিয়ম, যোৱা, তুমি আকৌ এবাৰ মাত দিয়াচোন, কিজানি তোমাৰ মাতত এইবাৰ বাহিৰলৈ ওলাই আহে তাই। নাই খুৰী, মইতো কেইবাবাৰো চেষ্টা কৰিলোঁ, নাই, মোকো মাত এহাৰ নিদিলে, ফোনত মেছেজ কৰিলোঁ, মেছেজৰ ৰিপ্লাই দিছে তুমি মোক ডিষ্টাৰ্ব কৰি নাথাকিবা, মই আৰু কি কৰিম? খুৰা, খুৰী, মোৰ পাপা মা সকলোৱে কোৱাৰ পিছতো অহা নাই, আইতাই এই বিষয়ে জনা নাই, আইতাকো এই বিষয়ে কৈ দিওঁ নেকি? আইতাই ক'লে তাই ওলাই আহেইবা। নাই প্ৰিয়ম, আইতাক আইতাৰ স্বাস্থ্য সিমান ভাল নহয়, গতিকে আইতাক এইবোৰ কথা ক'ব নালাগে। কালিৰ পৰা আইতাৰ ৰুমলৈ আৰু যোৱা নাই, আইতাই মোক কৈছে কিয় আৰু অহা নাই, মই কৈছোঁ তাই কলেজৰ পৰা বহুত কুৱেশ্যন কৰিব দিছে, সেইখিনি কমপ্লিট কৰি লৈহে আপোনাৰ ওচৰলৈ আহিব। আইতাটো খোজকাঢ়ি আহিব পৰা হ'লে গোটেই ঘৰখন বিচাৰিলে হয়, আৰু আচলতে আছে ক'ত? যোৱা প্ৰিয়ম, তুমি আইতাৰ ওচৰলৈ যোৱা, আইতাৰ লগত অলপ কথা পাতা, তেতিয়া আইতাই সিমান আৰু আৰু বিচাৰি নাথাকে। যদি বিচাৰে মই তেতিয়া কি ক'ম? ফাঁকিয়ে দিবা, ফাঁকিয়ে দিবা, মই মোৰ সন্তানক ফাঁকি দিবলৈ শিকাইছোঁ, তুমি মোৰ গৰ্ভত নাছিলা যদিও মোৰ সন্তানেই, তোমাক মই বহুত বেছি মৰম কৰোঁ, বহুত বেছি ভাল পাওঁ, আজি তোমাক মই ফাঁকিক কথা ক'বলৈ শিকাইছোঁ প্ৰিয়ম। একো নাই, কোৱা শুনো, কিবা এটা ভালৰ বাবে যদি এটা দুটা মিছা কথা কোৱা হয় তেন্তে সেইটো পাপ নহয়।
তুমিতো এতিয়া আইতাৰ স্বাস্থ্য ভাল হ'বৰ বাবে আইতাৰ স্বাস্থ্য বেয়া নহ'বৰ বাবেহে মিছা কথা কৈছা। ঠিক আছে খুৰী, মই এতিয়া আইতাৰ ওচৰত যাওঁ। তুমি ইমান টেনচন নল'বা খুৰী। খুৰী, তুমি টেনচন লৈ থকা মই একেবাৰে চাব নোৱাৰোঁ। প্লিজ তুমি ইমান টেনচন নল'বা। নলওঁ দিয়া, তাই মন ভাল লাগিলে নিশ্চয় বাহিৰলৈ ওলাই আহিব। তুমি যোৱা, আইতাৰ ওচৰলৈকে যোৱা। ঠিক আছে খুৰী, বাই বাই।